নমস্কাৰ বন্ধুসকল, পুনৰ এটা ভিডিঅ' লৈ আহিলোঁ। একচুৱেলি ভিডিঅ'টো বহুত ইউনিক হয় আৰু জীৱনত আপুনি বহুত কমেডি দেখিছে, হিন্দী চিনেমা হওক বা অসমীয়া চিনেমা হওক বা ইংলিছ চিনেমা হওক, কিন্তু এনেকুৱা কমেডি কেতিয়াবা এনেকৈ আহে মুখেদি কথা নকয়, খালি এক্টিং কৰি থাকে, মানে মুখেদি কথা নকয় আৰু মিউজিকত আপুনি খালি চাই চাই পাগলা হৈ যাব। সেই ভিডিঅ'টো মই আপোনালোকক দেখাই আছোঁ আৰু এইটো একচুৱেলি মই ৰিয়েকশ্যন কৰিবলৈ যাইছোঁ ভিডিঅ'টোত। আপোনালোকে কেনেকুৱা পায় আপোনালোকে ক'ব আৰু আপোনালোকৰ সহায় মেইন হয়। আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় ক'বচোন, মই চাওঁ কাক আজি ৰিয়েকশ্যন কৰিবলৈ গৈছোঁ। আপোনালোকে দেখিলে হয়তো গম পাব, বহুত ফেমাছ হয় এজন, তেওঁৰ নামটো মই পিছত কৈ আছোঁ বাৰু। বলক দেৰি নকৰি মই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। একচুৱেলি এইটো চাউথ আফ্ৰিকাৰ মানুহে এনেকুৱা ডেঞ্জাৰ ভিডিঅ' বনাইছে না, মানে কথা চথা একো নকয়। এই মানুহটো যিটো খাই গ'ল মানে চাওমিন নেকি, সি পিছে পিছে পেলাই থৈ গুচি গৈছে আৰু পেলাই পিনে তাৰ মুখত চামুচত সোমাই থৈছে। তাৰপিছত আকৌ সি এতিয়া সি আহি পেলাই খাব আৰু মালিকে চাওঁ ভিডিঅ'টো, চাওকচোন কেনেকুৱা লাগে। ই একোৱে নাজানে মানে, ই একোৱে নাজানে। বেচাটো এই মানুহ মুখত দেখিছে একো কথা নকয়, কেনেকৈ কেনেকৈ কৰি সুধি নাই বস্তুবিলাক, আচৰিত কথা, কিন্তু মানিব লাগিব আৰু। এইটো কি তাৰমানে সি মানে মোবাইলটো থৈ দিছিল, ৰেকৰ্ড কৰি আছে সিও, চালা সি ভাবিছে এনেকৈ চৈতানী হ'ব পাৰে ন, গতিকে মোবাইলটো সি ধুনীয়াকৈ ছেট কৰি ৰাখি থৈ দিছে। সেইটোত চা আচল কথাটো কি সেইটো গম পাবি। বুটিয়া কেনেকুৱা চৈতান হ'ব লাগিব, বুটিয়া কেনেকুৱা চৈতান হ'ব লাগিব। বন্ধুসকল আপোনালোকে দেখা পাই গ'ল একচুৱেলি কেনেকুৱা ধৰণৰ ভিডিঅ', মানে সিহঁতি মিউজিক চিউজিক দিয়ে আৰু কথা একো নকয় আৰু গোটেই বিশ্বত সিহঁতি ফুল ফেমাছ হয়। আৰু যিজন চীন ব্ৰিডন হয় তেওঁ মাজতে এক্সিডেণ্ট হৈছিল, এক্সিডেণ্ট হোৱাৰ কাৰণে তেওঁক একদম মৰা বুলি পেলাই উলিয়াই দিছিল, মানুহে বহুত দুখ হৈছিল। আৰু দেখক মুখেদি কথা নোকোৱাকৈও মানুহে কমেডি কৰিব পাৰে, তাৰ এটা চীন হয়। সিহঁতি একচুৱেলি মেইনলি আফ্ৰিকাৰ হয় আৰু আচৰিত, মানে মই সিহঁতৰ ভিডিঅ' আগত বহুত চাই আছিলোঁ, এতিয়াও চাই থাকোঁ। ভাবিলোঁ আপোনালোকৰ মাজত অকণমান কমেডি চিন এটা দি কিনে, ফেমাছটো সিহঁতে অলৰেডি হয়, তো কমেডি চিন এটা দি কিনে আপোনালোকৰ মাজত এই ৰিয়েকশ্যন ভিডিঅ'টো বনালোঁ। চাই কেনেকুৱা পালে ক'ব, আৰু যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে এনেকুৱা কিছুমান ধুনীয়া ধুনীয়া সুমধুৰ একদম ইউনিক ভিডিঅ' পাই থাকিব, লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিব। আৰু বলক সদায় কোৱাৰ দৰে হেণ্ডছম নট মেটাৰ, হাৰ্ট মেটাৰ। জয় আই অসম।